নমস্কাৰ ছাত্ৰ-ছাত্ৰী সকল, কি খবৰ তোমালোকৰ? আশা কৰো তোমালোকৰ খবৰ পাতি ভালে চাগে। আজি আমি আলোচনা কৰিম সপ্তম শ্ৰেণীৰ ইংলিছৰ লেসন 5 ইণ্ডিয়া মেক স্পেচ হিষ্টৰী উইথ চন্দ্ৰায়ন 3। গতিকে তোমালোকে চন্দ্ৰযান 3 ৰ বিষয়টো শুনিছা হয়নে? এইটো যে আমাৰ যে হিষ্টৰী আৰু গতিকে আমাৰ ভাৰতৰ পৰা পঠাইছিলে। সো ইয়াৰে বিষয়ে এই পাঠটোত গোটেইখিনি তুলি দিছে। ইয়াৰে ওপৰত তোমালোকৰ কুৱেশ্যন কৰিব আৰু মই এই ভিডিঅ'টোত মই মানে গোটেইখিনি তোমালোকক ভালদৰে উঠাই দিছো, হ্যান্ড ৰিটেন নোটস বনাইছো। তোমালোকেতো গমে পোৱা বাকীবিলাকে কৰবাৰ পৰা তুলি দিয়ে, মই নিজে হ্যান্ডমেড নোটস বনাইছো। গতিকে ইয়াৰ পৰা তোমালোকে চাবা, ঠিক আছে? আমি এতিয়া ডাইৰেক্ট প্ৰশ্নলৈ আহিছো বাৰু। প্ৰশ্নত তোমালোকে চাবা 1 নম্বৰটোত ইয়াতে আমি ডাইৰেক্ট প্ৰশ্নলৈ আহিছো। ওকে, এক্টিভিটিছত একটোত কৈছে যে লেটস টক টু ফাইন্ড আউট হাউ মাচ উই হেভ আন্ডাৰষ্টেণ্ড। সো মানে আমি আলোচনা কৰো আমি কিমানখিনি বুজি পালো। এইটোত কৈছে যে হোৱাট ৱাজ দ্য হিষ্টৰিক মোমেন্ট মেনশন ইন দ্য পেছেজ। ওকে, সো ইয়াতে আমাৰ একৰ মই এনসাৰটো লিখিছো, তোমালোকে চাই চাই গৈ থাকিবা আৰু ইয়াৰ পৰা লিখিবা। এইটোৰ এনসাৰ হ'ব যে আমাৰ দি হিষ্টৰিক মোমেন্ট মেনশন in the passage was the successful landing of India's spacecraft Chandrayaan-3 near the south pole of the moon. মানে ইয়াতে কৈছে যে the historic moment mentioned in the passage was the successful landing of India's spacecraft Chandrayaan-3 near the south pole of the moon. তাৰপিছত বিটোত কৈছে যে why did the scientists decide to explore the south polar region? So বিৰ এনসাৰটো হ'ব আমাৰ the moon's south pole is so special because this area has many mysteries that can help us learn more about our solar system. ঠিক আছে, তাৰপিছত সিটোত কৈছে যে what could be the uses of water ice. So yare amar C2 answer hobo water ice could be used for drinking water, producing oxygen and even making rocket fuel. Tarsot D2 koise je why is the moon south pole special. ঠিক আছে, ইয়াতে চাবা তোমালোকৰ মানে ইৰ এনসাৰটো মোত ক'ত লিখা গৈছে, ডিত লিখা গৈছে। ইৰ এনসাৰটো ক'ত লিখা গৈছে, মোৰ ডিত লিখা গৈছে। এইটো হ'ব আমাৰ ইৰ এনসাৰ আৰু এইটো হ'ব আমাৰ ডিৰ এনসাৰ। ঠিক আছে, এইটো হ'ব আমাৰ ডিৰ এনসাৰ। গতিকে ডিটোত কৈছে যে why is the moon south pole special। গতিকে ডিৰ এনসাৰ আমাৰ এইটো হ'ব these scientists ঠিক আছে, these scientists decided to explore the south polar region because it was largely unexplored by the past missions. It is also believed to contain water ice beneath its surface. লিখিলো বাদে আৰু এইটো হৈছে আমাৰ এইটো ডিটোত কৈছে যে why is the কি do you think humans will build house on the moon one day? কৈছে তুমি ভাবা নেকি যে মানে এদিনাখন মানে চন্দ্ৰত মানে হিউম্যানে মানুহে বাস কৰিব পাৰিব? গতিকে এইটো ইৰ এনসাৰ। ঠিক আছে, yes I think so কৈছে, yes I think so। গতিকে তোমালোকে মই উত্তৰকেইটা ভালদৰে তোমালোকক লিখি দিছো। ইয়াৰ পৰা এইটো এৰ এনসাৰ, তাৰপিছত এইটো বিৰ এনসাৰ, তাৰপিছত এইটো চিৰ এনসাৰ, তাৰপিছত এইটো প্ৰথমে ডি হ'ব লাগিছিল, মোৰ ইৰ এনসাৰটো লেখা হৈছে এইটো ইৰ এনসাৰ আৰু এইটো ডিৰ এনসাৰ। গোটেইখিনি তোমালোকে ইয়াৰ পৰা লিখি ল'বা। ঠিক আছে, তাৰপিছত এইবাৰ আমি আহিছো 2 নম্বৰটো নালাগে। তাৰপিছত 3 নম্বৰটো কৈছে লুক এট দিস ওয়ার্ডস ইউজ ইন দ্য পেছেজ অফ চন্দ্ৰায়ন-3 মেছন। চাবা দিছে আৰু ইমান এইবিলাক পৰীক্ষাত নাহে, কিন্তু 1 নম্বৰৰ প্ৰশ্ন উত্তৰকেইটা কিন্তু মুখস্থ কৰিবা, এক্সামত আহিব। ঠিক আছে, গতিকে এইবাৰ 4টোত আহিছো। 4টোত কৈছে যে চন্দ্ৰায়ন-3 had many exciting steps, put them in the right order। ইহঁতক ৰাইট অৰ্ডাৰত সজাব দিছে। সো এনেকে নম্বৰ দি আছে, কোনটো হ'ব ফাৰ্ষ্ট আমাৰ হ'ব এইটো 1 নম্বৰ। ঠিক আছে, এইটো 1 নম্বৰ হ'ব। soft landing on August 23, 2023 এইটো হ'ব 2 নম্বৰ। তাৰপিছত এইটো হ'ব আমাৰ কিমান নম্বৰ, এইটো হ'ব আমাৰ এইটো লঞ্চ ফ্ৰম সতীশ ধাৱান স্পেচক্ৰাফ্ট, এইটো হ'ব আমাৰ কিমান নম্বৰ হ'ব, এইটো আমাৰ 2 নম্বৰ হ'ব।
তাৰপিছত এইটো সফট ল্যান্ডিং অন আগষ্ট 23 এইটো হ'ব আমাৰ 3 নম্বৰ ঠিক আছে 3 নম্বৰ তাৰপিছত এইটো বিক্ৰম এণ্ড প্ৰজ্ঞান এক্সপ্লোৰ দা সাৰফেস এইটো হ'ব আমাৰ 4 নম্বৰ মানে ৰাইট অৰ্ডাৰত সজাব দিছে সো হেইটা হ'ব এইবিলাক নালাগে বাৰু ইমান ঠিক আছে আৰু এবাৰ আমি ইয়াতে আহিছো চাবাচোন এই 6ৰ তলফালে যে আছে লিসেন লুক এট দা ফিউ এক্সাম্পলস স্পট এণ্ড ডিফাৰেন্স এইটা চাব দিছে সিচুৱেচন মানে কৈছে যে ইটস ক্লাউডি এণ্ড ডাৰ্ক হোৱাই কৈছে ইট ইজ গোইং টু ৰেইন হোৱাই উই ক্যান সি থিংস নাও দি সিচুৱেচন ইজ এবাউট টু হ্যাপেন সো এইবিলাক সিচুৱেচনৰ বিষয়ে দিছে আমি কি ক'ব পাৰো আৰু কিয় মানে হেইবিলাক দিছে সো এইবিলাক তোমালোকে এনে তোমালোকৰ কাৰণে চাব পাৰা কিন্তু ইমানো এটা ইম্পৰ্টেন্ট নহয় যে এক্সামত আহিব ঠিক আছে মই লগাখিনি তোমালোকক ভালৰে দি গৈছো সেইখিনি ফিল আপ কৰিবা এটা আমি 6ৰ ইলে আহিছো 6ৰ ইত কৈছে যে দি paragraph below is written as if it were just before Chandrayaan-3 landed on the moon complete it using will or going to show how we talk about future plans and predictions okay so গটিকে খালি ঠাইকিটা মই পুৰাই গৈছো খালি ঠাইকিটা তোমালোকে চাই যাবা খালি ঠাইকিটা আছে যে Chandrayaan-3 is going to be a তোমালোকে খালি ঠাইকিটা পূৰণ কৰি যাও going to হ'ব be a historic mission for India as it is তাৰপিছত going to land on the lunar surface the lander is going to carry the Pragyan rover the rover is ইয়াতো আমাৰ কি হ'ব going to going to explore the moon south pole region the mission ইয়াতে will হ'ব demonstrate India's potential in space missions and ইয়াতো আমাৰ কি হ'ব will হ'ব mark the country as the fourth to achieve a soft landing on the moon the Pragyan ইয়াতো আমাৰ কি হ'ব will হ'ব analyze the lunar soil and ইয়াতো আমাৰ কি হ'ব will হ'ব send important data back to earth Chandrayaan-3 ইয়াতো আমাৰ will হ'ব be remembered as a major milestone in India space journey okay so এইকেইটা তোমালোকে লিখি লবা আহিব কিন্তু খালি ঠাইবিলাক পূৰ কৰিবা যি প্ৰশ্ন উত্তৰ দিছো মুখস্থ কৰিবা ঠিক আছে তাৰ পিছত এইবাৰ আমি ক'ত যাম এইবিলাক তোমালোকে এনে পঢ়ি চাবা আৰু অকন গ্ৰামাৰ আছে কিন্তু স্পেশালি প্ৰশ্ন উত্তৰ বিলাক খালি ঠাইবিলাক সেইবিলাক কিন্তু মিছ নকৰিবা ইটস ভেৰি ভেৰি ইম্পৰ্টেন্ট আৰু এক্সামত আহিবই ওকে ইয়াতে আমাক কৈছে যে এইটোত আমাক কৈছে যে ৰিড দা ওয়ার্ড শব্দবিলাক পঢ়িব দিছে টু দি ওয়ার্ডস হ্যাভ অপোজিট মিনিং আৰু এইবিলাকৰ কিছুমান অপোজিট মিনিং দি থৈ দিছে যেনে এক্সপ্লোৰ অপোজিট মিনিং যেনে নেগলেক্ট কৰা বুলি যে কয় মানুহক নেগলেক্ট ওভাৰলুক ডিসরিগার্ড অৰ্থকিটা মানে একে ওকে ঠিক তেনেদৰে ৰিজন মানে কি আমাৰ কাৰণ ইয়াতে কি হ'ব আমাৰ বৰ্ডাৰ বাউন্ডাৰী বাৰেন তাৰ পিছত অপাৰেটৰ কি হ'ব আমাৰ ষ্টপ হোল সাসপেন্ড বেনিথৰ কি হ'ব আপ এবভ ওভাৰহেড গটিকে এইবিলাক তোমালোকে চাই থৈ দিবা ওকে ইয়াতে কৈছে ইউ হ্যাভ অবজাৰ্ভ দ্যাট দিস ওয়ার্ডস হ্যাভ অপোজিট মিনিংস কৈছে যে এইবিলাকৰ কিছুমান অপোজিট মানে বিপৰীত অৰ্থ দি থোৱা হৈছে when two words express opposite idea such words are called antonyms আৰু ইহঁতক কি বুলি কোৱা হয় এন্টোনিম গটিকে তোমালোকে এটা মনত ৰাখিবা অপোজিট ওয়াৰ্ডটো তো সৰুতে ইউজ কৰি আহিছা এতিয়া তোমালোকে যেহেতু ডাঙৰ হৈছে সো তোমালোকক কি বুলি ক'ব এন্টোনিম ওয়ার্ডস লিখা বুলি ক'ব মানে বিপৰীতাৰ্থ শব্দ গটিকে তোমালোকে মনত ৰাখি থবা আৰু হাতৰ চিটুত কৈছে যে আমাৰ নাও লেটস লুক এট সাম ওয়ার্ডস উইথ হিজ সিনোনিম এণ্ড এন্টোনিমস এইখন লিষ্ট তোমালোকে একদম মুখস্থ কৰি থবা পৰীক্ষাত ইয়াৰ পৰা 100% দিব এনেকৈ দিব যে বা দুটা বা এটা সিনোনিম লিখা আৰু এন্টোনিম লিখা সিনোনিম মানে হৈছে সমাৰ্থক শব্দ আৰু এন্টোনিম হৈছে তোমালোকৰ বিপৰীতাৰ্থ শব্দ গতিকে তোমালোকে এইকেইটাৰ ভিতৰত যদি মুখস্থ কৰি থৈ দিয়া তো নাজানাৰ মানে কোনো কাৰণে নাই আৰু ঠিক আছে ইয়াতে আছে আমাৰ মিছনলে আমাৰ মিছনৰ সিনোনিম কি হ'ব জাৰ্নি বা ট্ৰিপ বা এক্সপিডিশন যি লিখা আৰু এন্টোনিম কি হ'ব স্টে স্টপ ৰেষ্ট দুইটোত আছে আমাৰ মিষ্টেৰিৰ আমাৰ সিনোনিম কি হ'ব পাজল ৰিডল সিক্ৰেট আৰু এন্টোনিমৰ হ'ব আমাৰ নন ট্ৰুথ ক্লিয়াৰনেছ তিনিটোত আছে আমাৰ সেটেলমেন্টৰ সিনোনিম হ'ব কমিউনিটি ভিলেজ কলনি এন্টোনিমৰ হ'ব আমাৰ ফ্লোটিং ড্ৰিফটিং মাইগ্ৰেটিং ঠিক আছে আৰু চাৰিটোত আছে প্ৰডিউচৰ সিনোনিম হ'ব মেক বুইল ম্যানুফ্যাকচাৰ আৰু এন্টোনিম হ'লে হ'ব আমাৰ ব্ৰেক ডিস্ট্ৰি আৰু স্পইল ওকে তেনেকৈ হ'ব গতিকে তোমালোকৰ সিনোনিম এন্টোনিম ওয়ার্ড একদম মুখস্থ কৰি থৈ দিবা দেই এটো মোৰ ফালৰ পৰা তোমালোকলৈ একদম ৰিকুৱেষ্ট কিন্তু ওকে সো এবাৰ আহিছো আমি এটো একচুয়ালি কি হ'ব লাগিছিল জানা না ডি হ'ব লাগিছিল হাতত ডি 7ত ডি হ'ব লাগিছিল ওকে
So ইয়াতে কৈছে replace the underlined word in each sentence with a synonym or antonym. Rewrite to make meaningful and correct sentence. The goal was ignore মানে কৈছে যে synonym আৰু antonym মানে হেৰি কৰা দিব দিছে আৰু যে ignore the unknown parts of the moon. The moon still holds many puzzles. The rover landed south of pole area of the moon. The ISRO scientists remotely stop the lunar rover. The mission will destroy important scientific data. ঠিক আছে এইবিলাক লিখিব দিছে আমাক তো সেইবিলাক হেই আৰু গতিকে আমি আমাৰ নেক্সট পেজলৈ আহিছো নেক্সট পেজত তোমালোকক কি দিয়া আছে কৈছে যে লেটস ৰিড এবাউট দিস গ্ৰেট লিডাৰ এই গ্ৰেট লিডাৰজনৰ বিষয়ে পঢ়িব দিছে যে দিয়াৰ ৱেৰ ড্ৰিমাৰ্ছ বিল্ডাৰ্ছ এণ্ড লিডাৰ্ছ বিফৰ Chandrayaan-3 মিছন কৈছে Chandrayaan-3 মিছনত কোন আছিল ড্ৰিমাৰ্ছ আছিল বিল্ডাৰ্ছ আছিল আৰু কিছুমান লিডাৰ ডাঙৰ মানুহ আছিল আৰু one of them believed science should serve people. This great leader was Dr. Vikram Sarabhai আৰু সিহঁতৰ মহান লিডাৰজনৰ নাম আছিল ডক্টৰ বিক্ৰম সাৰাভাই এইটো মনত ৰাখিবা দে কেতিয়াবা পৰীক্ষা দিব পাৰে যে বা সুধিব পাৰে যে গ্ৰেট লিডাৰজন কোন আছিল আমাৰ Chandrayaan-3 অভিযানৰ মানে মহান লিডাৰজন কোন আছিল আমাৰ ডক্টৰ বিক্ৰম সাৰাভাই দি ফাদাৰ of India's space program. Dr. Vikram Sarabhai was one of India's most respected scientists. Heijon Dr. Vikram Sarabhai kon asil bharator mohan mane honmaniya boigyanik asil. He was born in 1919 in Ahmedabad. Tekhator jonmo Ahmedabador hoisil 1919 sonot in a well educated and wealthy family. Aru ki korisil মানে এটা শিক্ষিত মানে পৰিয়ালত জন্মগ্ৰহণ কৰিছিল আৰু wealthy মানে ধনম্পদ থকা ধনী ফ্যামিলিত জন্মগ্ৰহণ কৰিছিল ফ্ৰম এ ইয়ং এজ ডেকা বয়সত হি শোড গ্ৰেট ইন্টাৰেষ্ট ইন সায়েন্স তেওঁৰ এণ্ড লাৰ্নিং তেওঁৰ ডেকা বয়সতে মানে বিজ্ঞান শিক্ষাৰ কাৰণে বৰ আগ্ৰহ আছিল আৰু হি ৱেন্ট টু কেম্ব্ৰিজ ইউনিভাৰ্চিটি আৰু কি কক গৈছিল কেম্ব্ৰিজ ইউনিভাৰ্চিটিত ইংলেণ্ডত যে কেম্ব্ৰিজ ইউনিভাৰ্চিটি যে টু ষ্টাডি ফিজিক্সত কেম্ব্ৰিজ ইউনিভাৰ্চিটিত পদাৰ্থ বিজ্ঞানত পঢ়িবলৈ গৈছিল when he returned to India যেতিয়া তেওঁ ভাৰতলৈ ঘূৰি আহিছিল he wanted to use science to help the country যেতিয়া তেওঁ ভাৰতলৈ ঘূৰি আহিছিল তেতিয়া ভাৰতক সায়েন্সৰ বৈজ্ঞানিক ক্ষেত্ৰত সহায় কৰিছিল so সেই কাৰণে in 1947 চনত he started the physical research laboratory সেই কাৰণে তেওঁ এটা পদাৰ্থ মানে physical research laboratory যাক আমি শৰ্ট ফৰ্মত PRL বুলি কওঁ in আহমেদাবাদত এটা ল্যাবৰেটৰী খুলিছিল he believed that তেওঁ বিশ্বাস কৰিছিল যে স্পেচ সায়েন্স কৈছিল যে মানে স্পেচ মানে ওপৰত আৰু space science should be used to improve people's lives কৈছে যে তাতে কি কৰিব পাৰিব মানুহে তাত বাস কৰিব পাৰিব his belief and efforts led to the establishment of ISRO in 1969 সেই কাৰণে 1969 চনত মানে ISRO establish কৰিছিল আৰু an organization that will benefit future generations আৰু ভৱিষ্যত জেনেৰেশ্যনৰ কাৰণে হেতু ৰেডি কৰি ৰাখিছিল he also helped in the development of important institution like the Indian Institute of Management Ahmedabad আৰু সেই কাৰণে তেওঁ ইয়াৰ ক্ষেত্ৰত ইনষ্টিটিউচনৰ ক্ষেত্ৰত মানে সহায় কৰিছিল এইটোৰ নাম আছিল আমাৰ ইণ্ডিয়ান ইনষ্টিটিউট অফ মেনেজমেন্ট আহমেদাবাদ যাক আমি শৰ্ট ফৰ্মত IIMA বুলি কওঁ since he believed that education and research were the cause of progress he worked closely with other to development such centers many students will learn about science and space because of his work therefore Dr. Sarabhai is remembered as the father of India's space কৈছে যে যি নহওক আৰু ডক্টৰ সাৰাভাইক আমি ভাৰতৰ স্পেচ প্ৰগ্ৰামৰ আমি পিতৃ বুলি জনা যায় and his ideas or legacy will continue to inspire generation তেখেতৰ আগ্ৰহ এই কৰ্মবিলাকে আমাৰ মানে নিউ জেনেৰেশ্যনক নৱ প্ৰজন্মক কি কৰে আমাৰ ইনস্পায়াৰ কৰে গতিকে এই নামটো মনত ৰাখিবা ডক্টৰ সাৰাভাই ঠিক আছে এটো একেবাৰে ভেৰি ভেৰি ইম্পৰ্টেন্ট ঠিক আছে গতিকে এইখিনিটো বুজি পাইছেই তোমালোক ন So ইয়াৰে পিছত আমাক 88 টোত কৈছে যে let's find out how much we have understood গতিকে আমি কিমানখিনি বুজি পালো আমি এইখিনি চাম এতিয়া so who is known as the father of India space program কোন ফাদাৰ আছিল আমাৰ চন্দ্ৰয়ান স্পেচ প্ৰগ্ৰামৰ কোন ফাদাৰ আছিল এইটো হ'ব এক নম্বৰ তোমালোকে লিখিবা ডক্টৰ বিক্ৰম সাৰাভাই দি ফাদাৰ অফ স্পেচ প্ৰগ্ৰাম লিখিবা দে মই কিতাপতে চিন দিছো মানে জানি থব লাগে আৰু এক নম্বৰটো হ'ব ডক্টৰ বিক্ৰম সাৰাভাই দি ফাদাৰ অফ ইণ্ডিয়া স্পেচ প্ৰগ্ৰাম এইটো হ'ব এক নম্বৰ দুইটোত কৈছে যে হুইচ ইণ্ডিয়ান অৰ্গেনাইজেশ্যন ডিড ডক্টৰ বিক্ৰম সাৰাভাই হেল্প টু এষ্টাব্লিছ কোনে মানে
ডক্টৰ সৰভাই ইষ্টাব্লিছ কৰিছিল এইটো হ'ব আমাৰ এনসাৰ এইটো হ'ব যে ইছৰো কি হ'ব আমাৰ ইছৰো ইন 1969 এইটো হ'ব আমাৰ 2 নম্বৰৰ উত্তৰ ঠিক আছে 2 হ'ব এইটো আৰু তিনিটোত কৈছে যে ইন হুইচ ফিল্ড ডিড ডক্টৰ বিক্ৰম সাৰাভাই মেক মেজৰ কন্ট্ৰিবিউশনস কোনটো বিষয়ত তেওঁ মেজৰ লৈছিলে এইটো ফিজিক্সত লৈছিলে ন কি নাম আছিল এইটো কেম্ব্ৰিজ ইউনিভাৰ্চিটি ইন ইংলেণ্ড টু ষ্টাডি ইন ফিজিক্সত এইটো হ'ব আমাৰ 3 নম্বৰ কিতাপতে চিন দিলো বাৰু আৰু এইটোত চাৰিটোত কৈছে যে হাউ উড হিজ কন্ট্ৰিবিউট টু হেল্প ষ্টুডেণ্টছ তেওঁৰ কন্ট্ৰিবিউটে কেনেকৈ ষ্টুডেণ্টছ বিলাকক সহায় কৰিছিল গতিকে এইটো হ'ব আমাৰ যে হিজ আইডিয়াছ অৰ লিগেচি উইল কণ্টিনিউ টু ইনস্পায়াৰ জেনেৰেশ্যন ঠিক আছে এইটো হ'ব আমাৰ 4 পাঁচটোত কৈছে হোৱাই ডিড ডক্টৰ বিক্ৰম সাৰাভাই ষ্টাৰ্ট টু PRLN ইন আহমেদাবাদ তেওঁ আহমেদাবাদত মানে এইটো লিখিব লাগিব যে ইন 1947 হি ষ্টাৰ্টেড দ্য ফিজিকেল ৰিচাৰ্চ লেবৰেটৰী বা PRL শৰ্ট ফৰ্মত ইন দ্য আহমেদাবাদ হি বিলিভ ডেট স্পেচ সায়েন্স শুড বি ইউজ টু ইম্প্ৰুভ পিপল লাইফছ যে স্পেচত মানুহে জীৱন বাস কৰিব পাৰিব সেইটো কাৰণে গতিকে এইটো হ'ব আমাৰ 5 নম্বৰ ঠিক আছে এইখিনি তোমালোকে চাই লিখি ল'বা বুজি ল'বা মইতো বুজাই দিলোৱে ঠিক আছে কিছুমান বস্তু পৰীক্ষাত আহা বুলি ডাঙৰ কথা নহয় নিজে বুজি পাব লাগে নিজে জানিব লাগে সেইটোৱে ইম্পৰ্টেণ্ট সেইটোৱে মেইন কথা গম পাইছা গতিকে মই যি শিকাইছো তোমালোকে অকণমান ভালদৰে গুৰুত্ব দিবলৈ চেষ্টা কৰিবা সেইটোৱে আৰু তাৰপিছত নেক্সট পেজলৈ আহিছো আমি নেক্সট পেজৰ এইবিলাক তোমালোকে চাই ল'বা বাকি আমি ডাইৰেক্ট দিলে আহিছো ফিল ইন দ্য ব্লেংকস ইউজ কজ ইফেক্ট কন্টেক্ট টু কমপ্লিট দ্য সেন্টেন্স ইছৰো সাইন্টিষ্ট সেলিব্ৰেটেড এতে কি হ'ব আমাৰ বিকজ দি ৰবাৰ ৱৰ্ক ৱেল বিটো হ'ব ইট ৱাজ ক্লাউডি দিয়াৰ ফৰ হ'ব এতে কি হ'ব দিয়াৰ ফৰ দি লঞ্চ ৱাজ ডিলেড সিটো হ'ব দি লেণ্ডিং ৱাজ পাৰফেক্ট হেন্স হ'ব HCNC হেন্স ইণ্ডিয়া মেড হিষ্টৰী ডিটো হ'ব আমাৰ বিক্ৰম সাৰাভাই বিলিভড ইন সায়েন্স এইকাৰণে এইটো আমাৰ কি হ'ব চ' হি ষ্টাৰ্টেড PRLN ইন আহমেদাবাদ ঠিক আছে এইকেইটা তোমালোকে চাই ল'বা তাৰপিছত আমি নেক্সট পেজত আহিছো নেক্সট পেজত এফত কৈছে যে চুজ দ্য ৰাইট কানেক্টৰ ফ্ৰম দ্য বক্স এণ্ড ফিল ইন দ্য ব্লেংকস ইয়াতে আমাক খালী ঠাইত শব্দকেইটা দি আছে চ' সেইকেইটা তোমালোকে খালী ঠাইত বহাবা একটোত দিছে যে Chandrayaan-3 was solar powered এইটো কি হ'ব আমাৰ হ'ব ইট ষ্টপ ৱৰ্কিং আফটাৰ সান দুইটোতো আমাৰ কি হ'ব আমাৰ দুইটোতো আমাৰ হ'ব 3 নম্বৰটোত আমাৰ কি হ'ব আমাৰ 3 নম্বৰটোত হ'ব since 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 চাৰিটোত আমাৰ কি হ'ব জানানা চাৰিটোত আমাৰ হেন্স হ'ব HENCE হেন্স 5 নম্বৰটোত আমাৰ কি হ'ব জানানা ডিয়াৰ ফৰ হ'ব 6 নম্বৰটোত আমাৰ কি হ'ব জানানা সিন্স হ'ব SINCE সিন্স গতিকে তোমালোকে এইকেইটা চাই লিখি ল'বা ঠিক আছে সেইটোৱে আৰু বাকি বেলেগ নাই এইবিলাক দিয়া আছে তোমালোকৰ যদি মন যায় তেনেহ'লে তোমালোকে চাই ল'বা আৰু আমি নেক্সট পেজৰ কেই নম্বৰত আহিছো জানানা ডাইৰেক্ট 15 নম্বৰত আহিছো 15ত কৈছে যে লেটস লাৰ্ন টু ইউজ ANDৰ ব্যৱহাৰ কৰিব দিছে আমাক গতিকে তোমালোকক ডাইৰেক্ট কৈ গৈছো এইটো যে আছে ইণ্ডিয়া সেন্ট ইয়াতে এ হ'ব এ ৰকেট তাৰপিছত ইয়াতে কি হ'ব জানা ডি হ'ব THED বা দা ৰভাৰ মুভ স্লোলি অন সাৰফেস বিক্ৰম ইজ দা হ'ব ৰিয়া ৱান্টস টু বিকাম এন হ'ব আই স এন ইন্টাৰেষ্টিং এন হ'ব এইটো দা হ'ব দা মুন লুক ব্ৰাইট ইন দ্য নাইট স্কাই এবাৰ কৈছে সাম সেন্টেন্স বিলো আর ইনকারেক্ট কৈছে কিছুমান শব্দ ইয়াতে বাক্যবিলাক ভুল হৈ আছে আৰ্টিকলৰ ক্ষেত্ৰত ইহঁতক আৰ্টিকল বুলি কোৱা হয় গম পাইছা গতিকে কৈছে যে এই আৰ্টিকল বিলাক শুদ্ধকে বহা যেনে ইয়াতে দি আছে আমাক সি ইজ ৰিডিং এ বুক এবাউট এন মুন আছে এন মুন নহয় কি হ'ব জানানা দা মুন হ'ব এনৰ জাগাত তোমালোকে কি বহাবা দা বহাবা THE দুইটো দিয়া আছে আমাক দি ৰভাৰ লেণ্ডেড অন এ সাউথ পোল অফ দা মুন আছে কিন্তু ইয়াতে আমাৰ কি হ'ব এই কেতিয়াও নহয় এই ঠাইত আমাৰ কি হ'ব THE দা হ'ব তাৰপিছত তিনিটো আছে উই স এ ইগল ফ্লাইং এবভ দা হিলছ আছে দা নহয় দাৰ সলনি কি হ'ব আমাৰ দিছ হ'ব চাৰিটোত আছে আমাৰ আই ৱান্ট টু হুইল দা ৰকেট ইন ফিউচাৰ দা ৰকেট নহয় এই ৰকেট হ'ব গতিকে মই তোমালোকক যিকেইটা আৰ্টিকল ভুল আছে শুদ্ধ কৰি তলত বহাই দিছো তোমালোকে চাই শুদ্ধ কৰি ল'বা আৰু লিখি ল'বা জানি ল'বা ঠিক আছে গতিকে ANDৰ ব্যৱহাৰ তোমালোকে অকণমান ব্যাকৰণৰ কিতাপত চাই কেনে বুজি ল'বা ইয়াৰে পৰা চালেও বুজি পাবা তথাপি নিজে অলপ বেছি চালে আকৌ বেছি বুজি পাবা তেতিয়া যেনেকুৱা আৰ্টিকলে বহাব নিদিয়ক কিয় তোমালোকে পাৰিবা চ' এইবিলাক আৰু বেছি ইমান দি নাথাকো সেইখিনিয়ে আছিল গতিকে ভিডিঅ'টো মানে বেছি দীঘল নকৰো আৰু তোমালোকক মই যিখিনি দিলো গ্ৰামাৰ বা প্ৰশ্নোত্তৰ সেইখিনি তোমালোকে ভালদৰে চাই ল'বা গতিকে ভিডিঅ'টো আজিলৈকে ইমানখিনিয়ে আছিল আমি লগ পাম নেক্সট ভিডিঅ'ত আজিলৈকে আহিছো ধন্যবাদ